হে ফ্ৰেন্ডছ, কি খবৰ আপোনালোক সকলোৰে? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আপোনালোকৰ কাৰণে পুনৰ কেইটামান প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ। বলক তেনেহ'লে সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোতে সকলোবোৰ আলোচনা কৰিম। চ' ইয়াতে আপোনালোকে দেখিব পাৰিছে আছাম প্ৰাইভেট জব চিমেণ্ট ফেক্টৰী জব ভেকেঞ্চি মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিব, অনলাইন এপ্লাই। তো এই পোষ্টটো চিমেণ্ট ফেক্টৰীৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াতে চিমেণ্ট ফেক্টৰীত আপোনালোকে যদি কাম কৰিব বিচাৰে এপ্লাই কৰিব পাৰিব। পুৰুষ মহিলা সকলোৱে এপ্লাই কৰিব পাৰিব, অনলাইন যোগে এপ্লাই কৰিব পাৰিব। তো ইয়াতে আপোনালোকে দেখিব পাৰিছে থাম্বনেইলটো দেখি সকলোবোৰ গম পাইছে আজি পোষ্টসমূহ কিহৰ ওপৰত হ'বলৈ গৈ আছে। নো এপ্লিকেশ্যন ফিজ, ইয়াতে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে আৰু কোৱালিফিকেশ্যন 8 পাছৰ পৰা 12 পাছলৈকে সকলোৱে এপ্লাই কৰিব পাৰিব। আজি প্ৰথমৰ 1 নম্বৰ পোষ্টটো হৈছে এ ৰেপুটেড চিমেণ্ট কোম্পানী অফ NE হেভিং মাৰ্কেটিং অফিচ এট গুৱাহাটী ৰিকুৱেড ফলোইং পোষ্ট। তো আপোনালোকে এই পোষ্টটো প্ৰথমৰ পোষ্টটোৱে হৈছে চিমেণ্ট কোম্পানীৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। ইয়াতে কেইবাটাও পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো হৈছে লাইচেন্স অফিচাৰ। ইয়াৰ কাৰণে আপোনালোকক নলেজ লাগিব লেণ্ড একুইজিশ্যন, আণ্ডাৰষ্টেণ্ডিং অফ জিঅ'গ্ৰাফি, কমাৰ্চিয়েল complaints and good contacts with different government office etc. তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ লাগিব যদি আপোনালোকে 1 নম্বৰ পোষ্টটোৰ কাৰণে এপ্লাই কৰে। সেকেন্ড পোষ্টটো হৈছে মেনেজাৰ কমাৰ্চিয়েল এণ্ড MIS, 2 পৰা 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে। এক্সেলেন্ট কমাণ্ড অফ MS Excel এণ্ড ডাটা এনালিসিস বিচৰা হৈছে। 3 নম্বৰ পোষ্টটো হৈছে বেণ্ড মেনেজাৰ। ইয়াৰ কাৰণে কেণ্ডিডেটৰ এক্সপিৰিয়েন্স থাকিব লাগিব 3 পৰা 4 বছৰ, মেনেজমেণ্ট এক্সপিৰিয়েন্স থাকিব লাগিব ৰেলেভেণ্ট ফিল্ডৰ। 4 নম্বৰ পোষ্টটো হৈছে সেলছ মোবিলাইজাৰ। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা এক্সপিৰিয়েন্স লাগিব, 2 মাহ এক্সপিৰিয়েন্স বিচৰা হৈছে। শিক্ষাগত অৰ্হতা 12 পাছ হ'লে এপ্লাই কৰিব পাৰিব। 2 মাহ এক্সপিৰিয়েন্স বিচৰা হৈছে, ফিউচাৰ ৰিকুৱেষ্ট এক্সটেণ্ডেড। ইয়াৰ লগতে যোনসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আৰু গুড কমিউনিকেশ্যন স্কিল থকা কেণ্ডিডেট তেওঁলোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। 5 নম্বৰ পোষ্টটো হৈছে অফিচ এক্সিকিউটিভ। ইয়াৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে এপ্লাই কৰিব পাৰিব। ইয়াৰ লগতে গুড কমাণ্ড MS Excel, অপেন ৱৰ্ক ইন গোডাউন, ৰেলৱে ইয়াৰ্ড এটচেট্ৰা। তো এইখিনি আপোনালোকক নলেজ লাগিব। লগতে MS Excelৰ ওপৰত যথেষ্টখিনি নলেজ থাকিব লাগিব যদি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব বিচাৰে। চেলাৰীটো নিগেটিভল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে ইয়াতে যোনটো ইমেইল ID দেখা পাইছে তাতে আপোনালোকে CV সেন্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। লাষ্ট ডেট 11 জুলাইলৈকে দিয়া হৈছে। 2 নম্বৰ পোষ্টটো হৈছে উই আৰ এ ৰিয়েল ইষ্টেট ডেভেলপাৰ কোম্পানী এট গুৱাহাটী। তো এই পোষ্টটো ৰিয়েল ইষ্টেট ডেভেলপাৰ কোম্পানীৰ ফালৰ পৰা মুকলি কৰা হৈছে। এই পোষ্টটো গুৱাহাটীতে আপোনালোকে কৰিব পাৰিব। ইয়াতে আপোনালোকৰ সেলছ মেনেজাৰ আৰু টিম লিডাৰ 2টা বিভাগত পোষ্ট খালী হৈছে। মেল ফিমেল দুয়োসকলে এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে এক্সপিৰিয়েন্স লাগিব 5 পৰা 6 বছৰ, ৰিয়েল ইষ্টেট সেলিং উইথ 3 পৰা 4 বছৰ, টিম লিডাৰ এক্সপিৰিয়েন্স বিচৰা হৈছে। এক্সেলেন্ট কমিউনিকেশ্যন স্কিল বিচৰা হৈছে। প্লেচিং পাৰ্চনেলিটি বিচৰা হৈছে। চেলাৰী নো বাৰ ফৰ ডিজাৰ্ভিং কেণ্ডিডেট। তো কেণ্ডিডেটৰ ওপৰত ডিজাৰ্ভ কৰিব কিমান টকা আপোনালোকে চেলাৰী পাব। তো ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে ফটোগ্ৰাফ আৰু ৰিজিউম তলত দিয়া যোনটো ইমেইল ID তাতে সেন্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব। লাষ্ট ডেট 12 জুলাইলৈকে দিয়া হৈছে। চ' বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। 3 নম্বৰ পোষ্টটো হৈছে এ ক্ৰেডিটেড একাউণ্টেণ্ট ফ্ৰেম। তো এই পোষ্টটো একাউণ্টেণ্টৰ বিভাগত মুকলি কৰা হৈছে তাৰ ফ্ৰেমৰ ফালৰ পৰা। ইয়াৰ কাৰণে BCom বিচৰা হৈছে, গ্ৰেজুৱেট, ছেমি কোৱালিফাইড CA ফুল টাইম কাৰাটেড একাউণ্ট বিচৰা হৈছে, হেভিং এক্সপিৰিয়েন্স ইনকাম টেক্স মেটাৰ্ছ এণ্ড কেপেবল অফ হেণ্ডেলিং টেক্স অডিট এণ্ড ৰিটাৰ্নিং ফিলিং ইণ্ডিপেণ্ডেণ্টলি। তো এইখিনিৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েন্স বিচৰা হৈছে। লোকেশ্যনটো হৈছে ৰেহাবাৰী, গুৱাহাটীতে কাম কৰিব পাৰিব, 781008 আছাম। তো ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে ইয়াতে যোনটো নম্বৰ দিয়া হৈছে নম্বৰটোত কণ্টেক্ট কৰিব। যদি কিবা আপোনালোকে পোষ্টটোৰ বিষয়ে জানিব বিচাৰে, কিবা ডাউট আছে, সকলোবোৰ আপোনালোকে নম্বৰটোত যোগাযোগ কৰি ক্লিয়াৰ কৰি ল'ব পাৰিব। আৰু আপোনালোকৰ ৰিজিউম তলত দিয়া ইমেইল ID টোত সেন্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব। লাষ্ট ডেট 11 জুলাইলৈকে দিয়া হৈছে।
4 নম্বৰ পোষ্টটো হৈছে একুৱা গ্ৰীণ মিনাৰেলছৰ ফালৰ পৰা মুকলি কৰিছে ইয়াতে আপোনালোকৰ মাইক্ৰোবায়োলজিষ্ট কেমিষ্ট আৰও অপাৰেটৰ আইটিআই হোল্ডাৰ ইলেক্ট্ৰিচিয়ান ফৰ এ ফিনান্সিস অফ এ ইন্টাৰনেশ্যনেল ব্যান্ড ম্যানুফ্যাকচাৰিং সোডা এণ্ড পেকেজিং ড্ৰিংকিং ৱাটাৰ তো ইয়াতে আপোনালোকৰ পোষ্ট মুকলি কৰা হৈছে এই পোষ্টসমূহতে আপোনালোকে কাম কৰিব পাৰিব ইন্টাৰেষ্টেড ক্যান্ডিডেটসকলে ইয়াতে ইমেইল আইডিত আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব লাষ্ট ডেট 12 জুলাইলৈকে দিয়া হৈছে 5 নম্বৰ পোষ্টটো হৈছে ৰিকুৱাৰ্ড এ হাৰ্ডৱেৰ টেকনিচিয়ান বিভাগত শিক্ষকৰ পোষ্ট মুকলি কৰা হৈছে এটা আপোনালোকৰ হাৰ্ডৱেৰ টেকনিচিয়ান বিচৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স আৰু ইয়াতে যোনটো ইমেইল আইডি দিয়া হৈছে তাতে ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব লাষ্ট ডেট 12 জুলাইলৈকে দিয়া হৈছে অতি সোনকালে এপ্লাই কৰি ল'ব 6 নম্বৰ পোষ্টটো হৈছে এ লিডিং এনজিও নিডেড এটা এনজিও ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে গ্ৰেজুৱেট বিচৰা হৈছে আৰু 3 বছৰ এক্সপেৰিয়েন্স মেনেজিং এন অফিচ এণ্ড উইথ ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড কম্পিউটাৰ স্কিল হেণ্ডেল ইটছ নৰ্থ ইষ্ট অফিচ তেওঁলোকে নৰ্থ ইষ্ট অফিচতে কাম কৰিব লাগিব নৰ্থ ইষ্টৰ আৰু ইয়াতে আপোনালোকৰ এক্সপেৰিয়েন্স 3 বছৰ বিচৰা হৈছে মেনেজিং আৰু অফিচৰ ওপৰত ইয়াৰ লগতে ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড কম্পিউটাৰ স্কিল হেণ্ডেলিং বিচৰা হৈছে আৰু গ্ৰেজুৱেটসকলে এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব তো যোনসকল ক্যান্ডিডেট প্ৰিপেয়াৰ্ডত ট্ৰেভেল সেইসকলে প্ৰিপেয়াৰ্ড পাই যাব তো আপোনালোকে ইয়াৰ কাৰণে দৰমহা 25000 টকাকৈ পাই যাব আৰু ইয়াৰ লগতে কিছুমান অফাৰো আপোনালোকে পাই যাব তো ইন্টাৰেষ্টেড ক্যান্ডিডেটসকলে ইয়াতে দিয়া ইমেইল আইডিত আপোনালোকৰ CV সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব লাষ্ট ডেট 12 জুলাইলৈকে দিয়া হৈছে 7 নম্বৰ পোষ্টটো হৈছে লিভিং স্পেচ ষ্টুডিঅ ফালৰ পৰা মুকলি কৰিছে ইয়াতে আপোনালোকৰ সাইট ইঞ্জিনিয়াৰ হেভিং ডিপ্লোমা ইলেক্ট্ৰিকেল সিভিলত বিচৰা হৈছে ড্ৰাফটমেন্স আৰু ইঞ্জিনিয়াৰিং বিচৰা হৈছে সাইট ইঞ্জিনিয়াৰ হেভি ডিপ্লোমা ইন আৰ্কিটেকচাৰৰ ওপৰত হেভি ডিপ্লোমা বিচৰা হৈছে ডিজায়াৰ্ড ম্যাক্সিমাম এক্সপেৰিয়েন্স 3 বছৰ বিচৰা হৈছে মিনিমাম ইন্টাৰেষ্টেড ক্যান্ডিডেটসকলে ইয়াতে দিয়া ইমেইল আইডিত আপোনালোকৰ CV সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব লাষ্ট ডেট 12 জুলাইলৈকে দিয়া হৈছে 8 নম্বৰ পোষ্টটো হৈছে ৰিকুৱাৰ্ড ট্ৰেইনাৰ টেইলৰিং বিউটিচিয়ান এণ্ড ক্লাছৰুম চেণ্টাৰ 7 স্কোৱাড 350 স্কোৱাড ইন আসাম তো ইয়াতে আপোনালোকৰ টেইলৰিং বিউটিচিয়ান আৰু ক্লাছৰুম চেণ্টাৰ বিচৰা হৈছে এটা আপোনালোকৰ এইকেইটা পোষ্ট মুকলি কৰা হৈছে কোনোবা যদি ইন্টাৰেষ্টেড হোৱাটছআপ নম্বৰ দিয়া হৈছে তাতে ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব লাষ্ট ডেট 11 জুলাইলৈকে দিয়া হৈছে আৰু ইয়াৰ পিছৰ 9 নম্বৰ পোষ্টটো হৈছে ৰিকুৱাৰ্ড 1 ডাইনামিক ফিমেল অফিচ কোঅৰ্ডিনেটৰ DSA বাইহাটা চাৰিআলি কামৰূপ ৰুৰেল আসাম তো ইয়াতে আপোনালোকৰ এই লোকেশনটোতে পোষ্টটো মুকলি কৰা হৈছে মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচৰা হৈছে আৰু ফ্লুৱেন্ট ৰিটেন ইংলিছ বিচৰা হৈছে ইয়াৰ লগতে হেভি গুড নলেজ এক্সেল MIS আৰু ৰাইটিং মিলছ বিচৰা হৈছে স্যালাৰি নেগেটিবল ফৰ এক্সপেৰিয়েন্স ক্যান্ডিডেট ইয়াতে CV সেন্ড কৰিবৰ কাৰণে এটা ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকে CV সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি ল'ব কিবা যদি আপোনালোকৰ ডাউট আছে সকলোবোৰ ক্লিয়াৰ কৰি ল'ব পাৰিব ইয়াতে আৰু এটা কন্টাক্ট পাৰসন দিছে নৱৰেখা বুলি যোনজন ওনাৰ হয় তেওঁৰ লগত আপোনালোকে কথা পাতিব পাৰিব ইয়াতে নম্বৰ দিয়া হৈছে যোগাযোগ কৰি চাই যদি আপোনালোকে ইন্টাৰেষ্টেড পোষ্টৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে এপ্লাই কৰি ল'ব লাষ্ট ডেট 11 জুলাইলৈকে দিয়া হৈছে 10 নম্বৰ পোষ্টটো হৈছে উই আৰ হায়াৰিং আৰ্কিটেকচাৰ ইণ্টেৰিয়ৰ ডিজাইনাৰ তো এটা প্ৰকাৰ আৰ্কিটেকচাৰ আৰু ইণ্টেৰিয়ৰ ডিজাইনাৰ বিচৰা হৈছে 2 পৰা 10 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু ইয়াতে আপোনালোকৰ যোনটো ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ CV সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব লাষ্ট ডেট 12 জুলাইলৈকে দিয়া হৈছে 11 নম্বৰ পোষ্টটো হৈছে ৰেপুটেড CBSE স্কুল ইন গুৱাহাটী তো গুৱাহাটীখন ৰেপুটেড CBSE স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ইয়াতে PGT টিচাৰ বিচৰা হৈছে সাবজেক্ট কেইটা হৈছে কেমিষ্ট্ৰি কম্পিউটাৰ সায়েন্স আৰু ম্যাথমেটিক্স কোৱালিফিকেশ্যন বিচৰা হৈছে পোষ্ট গ্ৰেজুৱেট লগতে ৰিলেভেন্ট সাবজেক্ট উইথ BEd কৰা হ'ব লাগিব ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে ইয়াতে যোনটো ইমেইল আইডি দিয়া হৈছে 13 তাৰিখ মানে 13 জুলাইৰ ভিতৰত এই ইমেইল আইডিত আপোনালোকৰ CV সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব 12 নম্বৰ যোনটো শেষৰ পোষ্টটো হৈছে ফিজিক্স কেমিষ্ট্ৰি এণ্ড বায়োলজি ফেচিলিটি ৰিকুৱাৰ্ড এই সাবজেক্ট কেটাৰ শিক্ষক বিচৰা হৈছে ব্ৰহ্মপুত্ৰ ভেলী একাডেমি সিনিয়ৰ সেকেন্ডাৰী স্কুলৰ ফালৰ পৰা
এই সাবজেক্ট কেইটা পঢ়াব পৰা শিক্ষক বিচৰা হৈছে গৰৈমাৰী কামৰূপতে আপোনালোকে কৰিব পাৰিব কোৱালিফিকেশন পিজি বিচৰা হৈছে আৰু ৰেসপেক্টিভ সাবজেক্ট স্যালাৰি 20000 টকাৰ পৰা 25000 টকা পাৰ মান্থ দৰমহা পাই যাব ফ্ৰী হোষ্টেল ফেচিলিটিজ আৰু ইয়েৰলি 10% এনগেজমেন্ট পাই যাব তো এটা আপোনালোকে ফ্ৰী হোষ্টেল ফেচিলিটি পাব মানে থাকিবলৈ আৰু ইয়াৰ লগতে বছৰি 10% এনগেজমেন্ট আপোনালোকৰ দৰমহা বাঢ়ি যাব তো কন্টাক্ট নম্বৰ দিয়া হৈছে যোগাযোগ কৰি লব কিবা যদি ডাউট আছে সকলোবোৰ ক্লিয়াৰ কৰি লব পাৰিব আৰু ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি লব সো এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰি প্ৰাইভেট জবৰ আপডেট আৰু যদি আপোনালোকে পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব বিচাৰে এটা ইমেইল আইডি কন্টাক্ট নম্বৰ সকলোবোৰ দিয়া হৈছে তাতে কন্টাক্ট কৰি পোষ্টসমূহৰ কাৰণে এপ্লাই কৰি লব আৰু যদি কিবা ডাউট আছে তাতে নম্বৰ বিলাকত কল কৰি আপোনালোকে যোগাযোগ কৰি সকলোবোৰ ডাউট ক্লিয়াৰ কৰি লব পাৰিব আজি ভিডিওটো ইমান আছিল ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি কেবলে কেবাই নাপাহৰিব মই আপোনালোকৰ কাৰণে ধৰণৰ ফ্ৰী জবৰ আপডেট বিলাক আনি থাকো এই আপডেটৰ নটিফিকেশনবোৰ যদি পাই থাকিব বিচাৰে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে কাষতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ